হেল্ল' এভৰিৱান, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ অতিকৈ জনপ্ৰিয় ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা ফুট গধূলি ধাৰাবাহিকখন আহি আহি শেষ পৰ্যায়ত উপনীত হৈছেহি। এই ফুট গধূলি ধাৰাবাহিকখনে দৰ্শকৰ মন জয় কৰি বৰ্তমান 329টা খণ্ড অতিক্ৰম কৰিবলৈ সক্ষম হৈছে। আপোনালোকে কোনে কোনে বাৰু এই ফুট গধূলি ধাৰাবাহিকখন চাই ভাল পায় জনাবচোন। বন্ধু বান্ধৱীসকল, আপোনালোকৰ অতিকৈ জনপ্ৰিয় ফুট গধূলি ধাৰাবাহিকখনৰ ঠাইত এখন নতুন ধাৰাবাহিক সম্প্ৰচাৰিত হ'বলৈ গৈ আছে, যাৰ নাম হৈছে দুহিতা। এই দুহিতা ধাৰাবাহিকখনত বহুতো ন পুৰণি অভিনেতা অভিনেত্ৰীক দেখিবলৈ পাব। প্ৰেম, বিচ্ছেদ, সংঘাত আৰু এক ৰহস্যময় অতীতৰ কাহিনীৰে নিৰ্মিত এই নতুন ধাৰাবাহিক দুহিতা আপোনালোকে সকলোৱে মৰমেৰে আদৰি লয় তাৰে কামনা কৰিলোঁ। আজিলৈ ভিডিঅ'টো ইমানেই আছিল। ধন্যবাদ।